तो हे गाइस मॉडर्न जेट आर ब्लॉग्स আছে ডিজিকেটে তো আজিৰ এই ভিডিওটোত মই আইফোনৰ SC 2020 ৰিভিউ কৰিম তো বলক আমাৰ ভিডিওটো ষ্টাৰ্ট কৰোঁ তো আপুনি যদি আইফোন কিনিম বুলি ভাবি আছিল বা কম দামৰ আইফোন কিনিম বুলি ভাবিছিল তাৰে আইফোন এটা নতুন মোবাইল লঞ্চ কৰিছে যেটো লঞ্চটো কেতিয়াবা কৰিছে কিন্তু মই এই ভিডিওটো দেৰিকৈ বনাইছোঁ যদি তেওঁ আৰু আপোনালোকে কিনিব খোজে কম দামৰ আইফোন তেতিয়াহ'লে এইটো মোবাইলটো আপোনালোকে নিশ্চয় জানে কি হয় তো এইটো মোবাইলটো হ'ল আইফোন SC 2020 তাৰে মই আজি ৰিভিউ কৰিম তো ভিডিওটো আপোনালোকে চাই থাকক শেষলৈকে আপনি চাব পাৰে মই আইফোনৰ ট্ৰেইলাৰটো লগাই দিছোঁ এটা আপুনি তিনিটা কালাৰ পাই যাব ৰেড হোৱাইট এণ্ড ব্লেক পাই যাব আৰু মোবাইলটো সৰু হয় 4.7 ইঞ্চি কিন্তু বহুত ভাল আৰু ফিংগাৰপ্ৰিণ্টছো আছে ইয়াতে গেমিঙৰ কাৰণেও বহুত ভাল চব গেম খেলিব পাৰে আপুনি তাত এটা প্ৰচেছৰ হ'ল A13 বায়নিক চিপ আৰু কেমেৰাও ভাল হয় বেক কেমেৰা 12 মেগাপিক্সেল হয় আৰু ফ্ৰণ্ট কেমেৰা 7 মেগাপিক্সেল হয় বহুত ভাল হয় ফটো তুলিব আৰু ভিডিঅ' শ্বুট কৰিব পাৰে যদি আপুনি 4K কোৱালিটিত ভিডিঅ' শ্বুট কৰিব পাৰিব বহুত ভাল বেটাৰী এমএচটো বাৰু কমে হয় কিন্তু আপোনাৰ বেটাৰী লং টাইমলৈকে চলি যাব তাৰ কাৰণে আপুনি টেনশ্যন ল'ব নালাগে আপুনি যদি কম দামত আইফোন কিনিব খুজিছে তেতিয়া আপোনাৰ কাৰণে এইটো ফোনটো বহুত ভাল হ'ব আৰু কম দামত এইটো বেষ্ট ফোন বুলি ক'ব পাৰে আইফোনৰ ফালৰ পৰা তো চালে মোবাইলটো ভালে হয় কিন্তু ডিসপ্লেটো অলপমান সৰু হয় কি 4.7 ইঞ্চি গেম চেম খেলাৰ অলপমান প্ৰব্লেম হ'ব পাৰে কিন্তু গেম খেলাৰ টাইমত হেং চেং নামাৰে কিন্তু আৰু তাৰ কেমেৰাগিলাও ভাল হয় এটা কেমেৰা হ'ব পাৰে কিন্তু কেমেৰা ফটো তুলিলে একদম মজা পাব মজা আৰু তাৰ প্ৰচেছৰটো ক'বই নালাগে একদম মজা A13 কি বায়নিক চিপ প্ৰচেছৰ হয় একদম মজা য'ত আইফোনৰ সকলোতকৈ দামী ফোনত ব্যৱহাৰ কৰে কি আইফোন 11 Pro Max নেকি সেইটোত ব্যৱহাৰ কৰা হয় তো যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব আজিৰ কাৰণে এইখিনিয়ে বাই